বন্ধু আজকে খেলা হবে জলা কম হয়েছে রাইস প্রথমবার খালো জলা মজা চাই পেলো ডেমো খাই চালো ডেমো চাই মাল অর্ডার করলো এর মালত জলা নেই অমলেট ইমান কম টকাত ইমান কম প্রায় দুবছর পিছত খাই আছো আজি কিন্তু বহুত টেস্ট খুব টেস্ট পার্টিটো কিন্তু আজি রাজুদা আর সত্য দিছে মানে জুনে পুরি বহুত ধুনিয়া হৈছে আপোনাৰ বা আমি তিনটাই লৈছি নাস্তাটো চাইটা ও বা মোকে মই ফার্স্ট লও মোকে আগে চাইটা গৈ আছে
অকমান আগতে দুখন খাইছিল এতিয়া চাৰিখন ছখন খালো কেনে জিগাছ তুমি বাৰটা তিনিটা গৈছো তিনিটা হ এইখন নাই নিয়া একটা আছে এটা লৈছি পকৰি শেষ হৈ গ'ল নাই পুৰা 280 টকাৰ পুৰা বজাৰ আহিছে মোৰ ঘৰত দিলে নে আপোনাৰ ঘৰতো দিয়া হৈছে শেষ হৈছে আৰু তাৰ দুটা ছেকেণ্ড ঘোষণা কৰা হ'ল আৰু মই কাম কৰি আছিলোঁ কাৰণে মোৰ অকণ দেৰি হ'ল কিন্তু মই ইয়াৰ কাৰণে নগৰীয়া নহয় সেইটো ঠিক কথা কিন্তু দেই মানুহ এজন আহিব কথাত জিকিলোঁ খেলখন আকৌ কাইলৈ হওক নেকি কোনোবাই যদি ইয়াক খাই আৰ্থিক সাহাৰ্য কৰে আমি খেলটো কাইলৈ পাতিম আৰু মই তাত প্ৰথম পুৰস্কাৰ পাম বুলি আৰ্থিক সহায় কৰা মানুহজনক মই জনাই যাম বাহিৰত কিনকিনীয়া বৰষুণ নাকক সেগুণ চেগুণ ওলাই গৈছেগৈ মোৰ টেষ্ট শেষ নাম্বাৰ টু ছেকেণ্ড পজিশ্যন লাভ কৰিছে আমাৰ এক্সিছ লেবৰেটৰীৰ ৰাজুদাই এতিয়া চলি আছে কম্পিটিশ্যন এয়া মহিম আৰু সত্যৰ ওপৰত সত্যক আমি নিচুকনি দি দিম কাৰণ তেওঁ মানুহ আহিছিল তেওঁ খাব পৰা নাই ভালকৈ সেইকাৰণে তেওঁ নিচুকনি দি দিম আৰু তেওঁ মহিমক থাৰ্ড ঘোষণা কৰি দিয়া হ'ল নিজৰ নিজৰ পুৰস্কাৰবিলাক কাইলৈ লৈ যাবহি আহি ছাৰ অকণমান দিয়কচোন ইয়াতে এই মালটো দিয়কচোন ইয়াতে নাই নাই ইয়াতে এইটো ফাটাই দিলোঁ বাছ বাছ হ'ব হ'ব এইটো চচটো তাৰমানে তেতেলীৰ টেঙা মজা মাজে মাজে মই ভাবোঁ খাবৰ কাৰণে জীয়াই আছোঁ নে জীয়াই থাকিবৰ কাৰণে মই খাই আছোঁ কিন্তু খাই অত্যন্ত ভাল পাওঁ কোনটো কাৰণে আপুনি জীয়াই আছে কিন্তু খাই অত্যন্ত মই ভাল পাওঁ এতিয়া চাওক মানুহে জন্ম হ'লেও খুৱায় অন্নপ্ৰসন্ন পাতে খুৱায় মৃত্যু হ'লেও খুৱায় শ্ৰাদ্ধ পাতে এই জন্মৰ পৰা মৃত্যুৰ এই যে আমৰণ কালটো এইটো খোৱাতেই মানুহ ব্যস্ত থাকে অঁ সেইটো পাৰ্টি বুলি কৈছে কিটো পাৰ্টি এতিয়া ৰাইজক আমি ক'ব নোৱাৰিম খুব সোনকালে এটা ভাল খবৰ আপোনালোকে পাব বুলি আশা ৰাখি থাকিম